Next, women junior Manipur, Karnataka, Rajasthan, Tamil Nadu, Kerala. Karnataka team pavilion side, Kerala team opposite side. হয় আমাৰ জি 74 সিনিয়ৰ 55 জুনিয়ৰ 37 সাব জুনিয়ৰ নেচনেল ট্ৰেক সাইক্লিং চেম্পিয়নশ্বিপ অনুষ্ঠিত হৈছে আমাৰ সোনাপুৰৰ এই ভেলোড্ৰামত যোৱাকালিৰ পৰা খেলসমূহ অনুষ্ঠিত হৈছে ভাৰতবৰ্ষৰ প্ৰায় 28খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত ৰাজ্য তথা বৰ্ডৰ প্ৰায় 570 খেলুৱৈ আহি উপস্থিত হৈছে আমাৰ ইয়াতে আৰু 200গৰাকী কৰ্মকৰ্তা আছে চ' যোৱাকালিৰ পৰা যি খেল অনুষ্ঠিত হৈছে সেই খেলত আমাৰ অসম দলৰ খেলুৱৈও সুন্দৰ প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে আমাৰ ইণ্টাৰনেশ্যনেল প্লেয়াৰ চয়নিকা গগৈ নেশ্যনেল প্লেয়াৰ গংগোত্ৰী বৰদলৈ জয়শ্ৰী গগৈ আৰু ৰাজশ্ৰী গগৈ যোৱাকালি টীম ইভেণ্টত ব্ৰঞ্জ মেডেল পাবলৈ সক্ষম হৈছে আমি এটা কথাই ক'ব বিচাৰিছোঁ এনেকুৱা ধৰণৰ খেল অনুষ্ঠিত কৰাৰ পিছত আমাৰ যিসকল নতুন নতুন খেলুৱৈ আছে বিভিন্ন অঞ্চলত আমি এই খেলবিধৰ জনপ্ৰিয়তাটো হ'ব বুলি আমি অনুভৱ কৰিছোঁ আৰু আমাক এই গোটেই খেলখনত আমাক অসম চৰকাৰৰ ফালৰ পৰা আমাক সহায় সহযোগ কৰা হৈছে চি এফ আইৰ আণ্ডাৰত অসম চৰকাৰৰ যি ডাইৰেক্টৰ স্পৰ্টছ এণ্ড ইউথ ৱেলফেয়াৰ আছে তেখেতসকলৰ আণ্ডাৰত আৰু আমাৰ যি ডাইনামিক মুখ্যমন্ত্ৰী আমাৰ লিডাৰ ডাইনামিক লিডাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই গোটেই খেলখনৰ তদাৰক কৰি আছে তেখেতে ইতিমধ্যে যিসকল অফিচিয়েলছ আছে অফিচিয়েলছসকলকো নিৰ্দেশ দিছে তাৰ কাৰণে আমি চাইক্লিং এছ'চিয়েশ্যন আসামৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই খেলখিনি অনুষ্ঠিত কৰোঁতে আমাক চি এফ আই গোটেইখিনিত আমাক সহায় সহযোগ কৰিছে তাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি অসমবাসী ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ যাতে খেলখন সুচাৰুৰূপে পালন কৰিব পাৰোঁ।